দৈনন্দিন জীৱনৰ বিভিন্ন টেনশ্যন পৰিৱেশ পৰিস্থিতিৰ পৰা নিজকে মুক্ত কৰি ৰাখিবৰ কাৰণে সদায় ফুলৰ অতি আৱশ্যক হয়। আমি যদি ফুলৰ মাজত সোমাই নিজক যদি চাওঁ তেনেহ'লে আমাৰ সকলো পৰিস্থিতিকে আমি সহজভাৱে সমাধান কৰিবৰ কাৰণে এটা উপায় বিচাৰি পাওঁ। 12 মাহৰ প্ৰতিটো ঋতুতে সহজভাৱে পাব পৰাকৈ আমি নানা ধৰণৰ ফুলৰ গছ লগাব লাগে। ঘৰৰ কোনটো চুকত কোনজোপা ফুল লগালে বেছি আকৰ্ষণীয় হয় তালৈ আমি গুৰুত্ব দিব লাগে। নাৰ্চাৰী বাদে ঘৰৰ চৌহদত প্ৰয়োজনতকৈ বেছি ফুল লগাব নালাগে। কেৱল ফুল ভাল পাই যিকোনো ছিজনত য'তে ত'তে লগোৱা উচিত নহয়। অভিজ্ঞজনৰ পৰা সুদিহা পৰামৰ্শ লোৱা অতি আৱশ্যক। ফুলৰ অধিক উৎপাদন পাবৰ কাৰণে সঠিক সময়ত কাটিং আৰু ৰোপণ কৰিব লাগে। মানুহৰ সমানেই ফুলৰ ক্ষেত্ৰতো কেলছিয়াম, ভিটামিন, আইৰণ অতি আৱশ্যক হয়। সময়মতে আমি সেইবিলাক দিব পাৰিলেহে সময়মতে আমি ভাল ফুল পাব পাৰোঁ। এয়া মোৰ বাগানৰ কাঞ্চনমণি ফুল আৰু পাতেৰে দুটাই ভৰপূৰ হৈ আছে। পাতখিনি গুচালে গোটেই ভৰপূৰ হ'ব ফুল, সেইকাৰণে মই চেষ্টা কৰিছোঁ। এয়া কাঞ্চনমণি গছ। এই গছৰ আয়ু 5 বছৰত মই বাল্টিঙত ৰখাই থৈ দিছোঁ, কিন্তু 5 বছৰত মোৰ গা গছ মুঠি ইমানতেই ডাঙৰ হৈছে। কিন্তু ইয়াৰ ওখ প্ৰায় মুঠি 6 ফুট হৈছে। গোটেই ডাল ভৰি গোটেই ফুল হৈ আছে, কিন্তু ফুলৰ লগতেই বহুতো কেঁচা পাতো ভৰপূৰ হৈ আছিলে, দেখিবলৈ অশুৱনি হৈ আছিলে। এই পাতবিলাক আমি ক্ৰমান্বয়ে এনেকৈ ধৰণৰ গোটেই গুচাই শেষ কৰি দিব লাগে, তেতিয়া অতি শুৱনি হৈ পৰে। অকল ফুলখিনিকে দেখা পোৱা যায়, পাতবিলাক দেখা নাপায়। ফুল ফুলাৰ লগে লগে আমি লাহে লাহে পাতবিলাক আঁতৰাই দিব লাগে। আৰু যিমান পাৰে গছটো অকণমান মজবুত হৈ থাকিবৰ কাৰণে গা গছৰ তলত আমি অকণমান গোবৰ, পানী আৰু যিমান পাৰে আইৰণযুক্ত বস্তুবিলাক, কলৰ বাকলি, এইবিলাককো আমি ইয়াত দিব লাগে। যিমানেই দিব এই ফুলবিলাক অতি সতেজ, মজবুত, আকৌ গোটেই ডাল ভৰি বহুদিনলৈকে একদম টিকি থাকে। এই সৰু সৰু পাতবিলাক আমি চব আঁতৰাই পেলাব লাগে। পাতবিলাক আমি ৰখাই থ'ব নালাগে। যিমান পাতখিনি আমি গুচাই দিলেও এই গছৰ কোনো অসুবিধা নহয়, বৰঞ্চ ফুলখিনি অতি শুৱনি হৈ পৰে আৰু সকলোৰে চকুত দৃষ্টিগোচৰ হয়। সেইকাৰণে আমি এই পাতবিলাক যিমান পাৰে ফুল ফুলাৰ লগে লগে আঁতৰাই শেষ কৰিব লাগে। বাগানবিলাক ফুলবিলাকতো কিন্তু অকল ফুলকে দেখা পোৱা যায়, পাতবিলাক নিজে নিজে সৰি যায়। কিন্তু কাঞ্চনমণিৰ ক্ষেত্ৰত ফুল বেছি, ফুলৰ লগতে পাতো থাকে, কিন্তু পাতবিলাক আমি যদি লাহে লাহে গুচাই শেষ কৰি দিয়া হয় তেনেহ'লে দেখিবলৈ অতি শুৱনি হৈ পৰে। চাওক, ইয়াত বহুতো পাত আছিলে, কিন্তু পাতখিনি চব গুচাই মই শেষ কৰি দিলোঁ। এতিয়া কেৱল ফুল, চাৰিওফালে গোটেই গছ ভৰি গোটেই ফুলে ফুল ভৰপূৰ হৈ আছে। কাঞ্চনমণিৰ ফুল সদ্যহতে 2টা প্ৰজাতিৰ মোৰ বাগানত আছে, এটা বগা আকৌ এটা পিংক কালাৰ। তো বগাটো মই বাল্টিঙত ৰখাৰ কাৰণে 5 বছৰটো 6 ফুট মানহে ওখ হৈছে, কিন্তু পিংক কালাৰটো মই গছ হিচাপত ৰখাই দিয়াৰ কাৰণে বহুত ওখ হৈ দেখা পোৱা গৈছে। এয়া বাগানবেলিয়া ফুল, পাত এখিলাও নাই, চব সৰি শেষ হৈ গ'ল। কেৱল গছটোত গোটেই ফুলেৰে ভৰপূৰ হৈ আছে। কিন্তু কাঞ্চনমণিৰ ক্ষেত্ৰত পাত ফুল সমানেই হয়, সেইকাৰণে পাতবিলাক আমি যিমান পাৰে লাহে লাহে ফুল ফুলাৰ লগে লগে আঁতৰাই পেলাই কেৱল ফুলখিনিক ভৰপূৰ কৰাব লাগে। সেয়ে বন্ধুসকল, আপোনাৰ ঘৰতো ফুল এজোপা ৰুই অত্যন্ত সুখৰ অনুভৱ কৰক। তাৰ কামনাৰে বসন্তৰ আগমনৰ শুভেচ্ছা যাচিছোঁ।